প্রথমত নিট স্কেম আর এটা নেটর প্রশ্ন কাকত সাদিম এইব বিষয় কোনো পধ্যে গ্রহণযোগ্য নহে আজি যদি ছাত্র ছাত্রীর ভবিষ্যতের সঙ্গে খেলা করা হয়েছে তার মানে আমার ভারতবর্ষের ভবিষ্যতের সঙ্গে খেলা করা হয়েছে গতিকে আমি বিচাৰোঁ শিক্ষা ব্যৱস্থাত ট্ৰেন্সপেৰেঞ্চি লাগে যদি আমি ডেভলপিং কাণ্ট্ৰীৰ পৰা যদি ডেভেলপড কাণ্ট্ৰিলৈ পৰিৱৰ্তন কৰিব বিচাৰোঁ নিজৰ দেশখনক তেতিয়াহ'লে আমি শিক্ষা ব্যৱস্থাত প্ৰথমতে ট্ৰান্সপেৰেঞ্চি আনিব লাগিব আৰু এই যি ধৰণৰ খেলি মেলি বৰ্তমান দেখা পোৱা গৈছে এইসমূহৰ উচিত তদন্ত হ'ব লাগে আৰু দুখীয়ে শাস্তি পাব লাগে যোৱা পাঁচটা বছৰত প্ৰায় চল্লিছটাতকৈ অধিক এক্সামৰ পেপাৰ লী হৈছে গতিকে এইখন চৰকাৰে যিকোনো ধৰণৰ এক্সাম পথত বাতিল হৈছে শেহতীয়া লোকসভা নিৰ্বাচনত যদি দেখা যায় যে বিহাৰ ইউ পি দৰে ষ্টেটবিলাকত ৰাজনীতিৰ মুখ্য বিষয়টো আছিল পেপাৰ লিক কাৰণ লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ লগত খেলা হৈছিল এতিয়া নেট একজাম বাতিল কৰা হ'ল তেখেতসকলে গম পাইছে যে লাখ লাখৰ টকাৰ বিনিময়ত নেটৰ পেপাৰ বাতিল কৰা হৈছে পেপাৰ লিক কৰা হৈছে গতিকে ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ লগত খেলা হৈছে যোৱাকালি ঘোষণা কৰিলে যে চি এছ আৰ নেট যিটো ছাইন্সৰ ছাত্ৰ ছাত্ৰী দিয়ে সেই নেটটোও বাতিল কৰা হ'ল গতিকে এই যিটো ছাত্ৰ ছাত্ৰীৰ ওপৰত এটা মানসিক হাৰাশাস্তি তেখেতসকলৰ সময়সীমা গৈ আছে তেখেতসকলে এটা নিৰ্দিষ্ট সময় পঢ়া শুনা কৰি পৰীক্ষাটো দি আছে তেখেতলোকৰ সময় গুচি যায় আছে পৰীক্ষাটো দিবলৈ যোৱাৰ বিনিময়ত টকা পইচাৰ খৰচ কৰিছে এটা মানসিক অশান্তি এইখন চৰকাৰে কৈছে গতিকে এইখন চৰকাৰক আমি হাই খাই দিছোঁ শিক্ষামন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াক আমি এই ক্ষেত্ৰত তেওঁৰ এই নৈতিক দায়িত্ব এই আৰু ভুল স্বীকাৰ কৰিব কৈছোঁ আৰু বিভাগীয় যিসমূহ মানুহ আছে এইসকলৰ ওপৰত উচিত পদক্ষেপ লোৱাৰ কথা কৈছোঁ কাৰণ আপোনালোকে দেখিব এতিয়া নেশ্যনেল টেষ্টিং এজেঞ্চি নেচনেল টেষ্টিং এজেঞ্চি হৈ থকা নাই এইটো এটা নেশ্যনেল লীগ এজেঞ্চি টাইপ হৈছে এতিয়া যদি আপোনালোকে সৰ্বভাৰতত চাই আৰু অসমলৈ যদি কম্পেয়াৰ কৰে নহয় দুটা কথা এটা দুটা কথা দেখিব যে দুটা বস্তু আজিকালি সঘনাই লীগ হয় এটা গুৱাহাটীত জাইকাৰ পানীৰ পাইপ আৰু এটা হৈছে যিকোনো পৰীক্ষাৰ পেপাৰ লীক গতিকে দুয়োটাৰ পৰাই সাৱধান এটা সমাজে ছাত্ৰ সমাজক ধ্বংস কৰিছে এটা গুৱাহাটীক জোৰ লগা হৈছে গতিকে যেনেদৰে গুৱাহাটীত যেতিয়াই তেতিয়া জাগাৰ পানী পাইপ ফাটিব পাৰে লীক হ'ব পাৰে এতিয়া সৰ্বভাৰতীয় পৰ্যায়ত যেতিয়াই তেতিয়া যিকোনো পৰীক্ষাৰ পেপাৰ লীক হ'ব পাৰে গতিকে এই কাৰ্য বন্ধ হ'ব লাগে আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজে ইয়াত তীৱ গৰিহণা কৰিছোঁ আৰু অধুৰ ভৱিষ্যতে কৈছোঁ নেচনেল টেষ্টিং এজেঞ্চিক ইয়াৰ পৰা বন্ধ কৰিব লাগে কাৰণ অধুৰ ভৱিষ্যত নেশ্যনেল টেষ্টিং এজেঞ্চি যি এক্সামেই নাপাতক যি পৰীক্ষা নাপাতক তাৰ ওপৰত কিন্তু আকৌ ছাত্ৰ ছাত্ৰীৰ কোনো আস্থা নাথাকিব গতিকে তাৰ বিশ্বাসযোগ্যতাৰ ওপৰত প্ৰশ্ন আহিব গতিকে নেশ্যনেল টেষ্টিং এজেঞ্চিক ইয়াৰ পৰা বৈকত কৰি ভৱিষ্যতে একদম নিকা পদ্ধতিত যাতে যিকোনো পৰীক্ষা কৰি ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত যদি সুনিশ্চিত কৰিব পাৰে তাৰ কাৰণে আমি গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আমি আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় এন এছ ৱাই গোটৰ তৰফৰ পৰা আজি আমাৰ অৱস্থান ধৰ্মঘট ৰখা হৈছে আমাৰ ছয় ঘণ্টীয়া ধৰ্মঘটত আজি আমি ইয়াতে অনুষ্ঠিত কৰিছো আৰু আজি আমি বহিছো ইতিমধ্যে আমাৰ যি গুৱাহাটী বিশ্ববিদ্যালয় সাধাৰণ সম্পাদকে আপোনালোকক অৱগত কৰিছে আমাৰ এন এছ ৱাইৰ যি তত্বাৱধায়ক তেওঁ আপোনালোকক অৱগত কৰিছে কি কাৰণত আমি আজি ইয়াতে ধৰ্মঘটত বহিছোঁ তাৰপিছত মই বেছি ক'বলৈ নাযাওঁ কিন্তু মোৰ দুই এটা বিশেষ ক'বলৈ যাওঁ যে মই আমি চৰকাৰক দাবী জনাবলৈ বিচাৰোঁ দাবীটো এইটোৱেই আপোনাৰ যে আমাৰ ধৰ্মেন্দ্ৰ প্ৰধান ডাঙৰীয়াই পদত্যাগ কৰিব লাগে আমাৰ পোনপটীয়া প্ৰশ্ন তেওঁৰ নৈতিক দায়িত্ব স্বীকাৰ কৰক আৰু তেওঁ পদত্যাগ দিয়ক নিজৰ তৃতীয় আমাৰ যি কেলেংকাৰী হৈছে এই নীটৰ এক্সামটোত বা নিজৰ পৰীক্ষাটো যি পাপ পেপাৰ ফাদিল হৈছে আপোনাৰ প্ৰশ্নকাকত ফাদিল হৈছে সেই ফাদিল যি হৈছে সেইটো আমাৰ পুনৰবাৰ ক'ব লাগে যিসকল ছাত্ৰ ছাত্ৰীৰ লগত এই হেতালি খেলা হৈছে আপোনাৰ যিধৰণে তেওঁলোকক গ্ৰেছ মাৰ্ক দিয়া হৈছে কাৰণ ভৱিষ্যতে তেওঁলোকে যাই পিনে এজন এজন চিকিৎসক হ'ব আৰু আওপকীয়াকৈ এইটো সাধাৰণ জনতাৰ লগত আপোনাৰ জীৱনৰ লগত হেতালি খেলা হৈছে কিয়নো তেওঁলোকে যাই পিনে ভৱিষ্যতে আমাক চিকিৎসা কৰিব আৰু ভৱিষ্যতে তেওঁলোকে যদি নিজে এজন ভাল চিকিৎসক নহয় আমাক কেনেকৈ চিকিৎসা কৰিব পাৰিব সেইবাবে এই গোটেই তদন্তটো আপোনাৰ চি বি আই এনকুৱাৰী এটা হ'ব লাগে তাৰে আমাৰ দাবী ধৰ্মেন্দ্ৰ প্ৰধানৰ পদত্যাগত আমাৰ দাবী আৰু আমাৰ দাবী হ'ল কি আপোনাৰ এই পৰীক্ষাটো পুনৰবাৰ আৰু এবাৰ অনুষ্ঠিত কৰিব লাগে ধন্যবাদ হয় আপোনালোকে যদি লক্ষ্য কৰে যোৱা দুবছৰত নেশ্যনেল টেষ্টিং এজেঞ্চিৰ দ্বাৰা আয়োজিত কৰা পৰীক্ষাসমূহত যথেষ্ট পৰিমাণৰ পেপাৰ লীক হৈ আছে আৰু নেশ্যনেল টেষ্টিং এজেঞ্চীক চৰকাৰে এনেকুৱা ধৰণৰ দায়িত্ব কিছুমান পৰীক্ষা পতাৰ দায়িত্ব দি থৈ দিছে যিসমূহ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ বিভিন্ন সম্প্ৰদায়ৰ বিভিন্ন স্তৰৰ লোকেই পৰীক্ষাত অৱতীৰ্ণ হয় গতিকে সেই লোকসকলৰ নিশ্চয়কৈ এজেঞ্চিটোৰ ওপৰত বিশ্বাস কৰিয়েই পৰীক্ষাত অৱতীৰ্ণ হয় কিন্তু বাৰে বাৰে তেওঁলোক প্ৰতাৰিত হৈ আহিছে গতিকে প্ৰথম কথা এইটোৱে ধৰ্মেন্দ্ৰ প্ৰধানে নিজৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিব লাগে ছেকেণ্ড কথা নেশ্যনেল টেষ্টিং এজেঞ্চিৰ গোটেই পৰীক্ষা পতা প্ৰচেছটো বা ইভলুৱেশ্যন প্ৰচেছটো সেইটো এটা ভালকৈ স্ক্ৰুটিনি হ'ব লাগে আৰু যদি এনেকুৱাই প্ৰমাণিত হয় যে তেওঁলোকে বাৰে বাৰে এইটো বস্তুত বাৰে বাৰে ফেইল হৈ আহিছে তেনেহ'লে নেচনেল টেষ্টিং এজেঞ্চি সম্পূৰ্ণৰূপে বন্ধ কৰি দিব লাগে কাৰণ আমি চাওক এতিয়া নেটৰ পৰীক্ষাত ভাৰতবৰ্ষত ন লাখ ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিল সেই ন লাখ কিন্তু আপুনি এনেকুৱা ক'ব নোৱাৰে যে আৰ্থিক অৱস্থা সকলোৰে ভাল হয় থাৰ্টি পাৰ্চেণ্ট ই ডাব্লিউ এছ কেটেগৰী থাকে নেটৱৰ্ক পৰীক্ষাত নিশ্চয় তেওঁলোকৰ ঘৰৰ অৱস্থা ভাল হয় তেওঁলোকে বাৰে বাৰে ফৰ্ম ফিল আপ কৰি কিনে পৰীক্ষা দিব নোৱাৰে নিশ্চয়কৈ নিজৰ সময় ভালকৈ পঢ়ি কিনে নেটটো ক্লিয়াৰ হ'লে যাতে তেওঁ প্ৰফেচাৰ হ'ব পাৰে বা নিজৰ যোগ্যতা আৰম্ভণ কৰিব পাৰে সেইবাবে পৰীক্ষাটোৰ ওপৰত হয় কিন্তু এনেদৰে যদি পৰীক্ষা বাৰে বাৰে পেপাৰ লিক হৈ থাকে তেওঁলোক মানা মানসিকভাৱে কিমান বেছি হতাগ্ৰস্ত হয় সেইটো আমি বুজোঁ তেওঁলোকে ছিষ্টেমটোৰ ওপৰত বিশ্বাস নোহোৱা হৈ যাব আৰু এনেদৰে যদি চিষ্টেমটোৰ ওপৰত বিশ্বাস নোযোৱা হৈ যায় তেনেহ'লে মানুহে এইবিলাক বস্তুৰ প্ৰতি আগ্ৰহীয়ে নহ'ব আগ্ৰহী নোৱাৰ ফলত কি হ'ব আমাৰ সমাজৰ গোটেই বেলেঞ্চটোৱে বেয়া হৈ যাব গতিকে আমাৰ অনুৰোধ এইটোৱে আচলতে অনুৰোধ নহয় আমাৰ দাবী এইটোৱে ধৰ্মেন্দ্ৰ প্ৰধানে নিজৰ নৈতিক দায়িত্ব স্বীকাৰ কৰি পদত্যাগ কৰিব লাগে আৰু ছেকেণ্ড কথা মিনিষ্ট্ৰি অফ এডুকেশ্যনৰ দ্বাৰা এন টি এ গোটেই প্ৰচেছটোৰ ওপৰত এটা উচিত তদন্ত হ'ব লাগে